Hello everyone, welcome to our channel, The Inside Tutorials. আজি আমি staticgk series part 9 video to লৈ আহিছো। আজি first in Assam চাম আমি। যদি এইটো series বাকিবিলাক ভিডিও চোৱা নাই আপোনালোকে তেতিয়াহলে I button ক্লিক কৰি পেলাই চাব পাৰে, নহলে description লিংক দিয়া থাকিব। আহক ভিডিওটো আৰম্ভ কৰো। What was the name of the first Assamese movie? অসমীয়া প্ৰথম বোলছবিৰ নাম কি আছিল? এনসাৰটো হ'ব জয়মতী। 1935 ত ইয়াক ৰিলিজ কৰা হৈছিল। Next, what was the first Assamese color movie? অসমীয়া প্ৰথম color movie কি আছিল? এনসাৰটো হ'ব ভাইটি, যেটো 1972 ৰিলিজ কৰা হৈছিল। Next, first woman chief minister of Assam. অসমৰ প্ৰথম মহিলা মুখ্যমন্ত্ৰী কোন আছিল? এনসাৰটো হ'ব সৈয়দ আনৱাৰা তাইমুৰ। Next, who was the first Bharat Ratna awardee from Assam? প্ৰথমজন অসমীয়া যিজনে ভাৰত ৰত্ন এৱাৰ্ড পাইছিল, এনসাৰটো হ'ব গোপীনাথ বৰদলৈ। Next, what was the name of the first cinema hall of Assam? অসমৰ প্ৰথম সিনেমা হল কোনখন আছিল? এনসাৰটো হ'ব জোনাকি। Next, the name of the first film studio of Assam. অসমৰ প্ৰথম ফিল্ম ষ্টুডিঅ'ৰ নাম কি আছিল? এনসাৰটো হ'ব জ্যোতি চিত্ৰবন, আৰু ইয়াক 1968 ত এষ্টাব্লিছ কৰা হৈছিল। Next question 2. What was the name of the first grammar book of Assamese language? অসমীয়া ভাষাৰ প্ৰথম ব্যাকৰণটোৰ নাম কি আছিল? এনসাৰটো হ'ব Grammatical Notes on Assamese Language. ইয়াক নাথান ব্ৰাউন ডাঙৰীয়ে লিখিছিল। Next, what was the name of the first modern Assamese theater hall? প্ৰথম মডাৰ্ণ অসমীয়া থিয়েটাৰ হল কোনখন আছিল? এনসাৰটো হ'ব বান থিয়েটাৰ। এক তেজপুৰত এষ্টাব্লিছ কৰা হৈছিল 1906 চনত। Next, who was the first graduated man from Assam? অসমৰ প্ৰথমগৰাকী গ্ৰেজুৱেট কোন আছিল? এনসাৰটো হ'ব পণ্ডিত আনন্দৰাম বৰুৱা। Next, the first graduated woman from Assam was অসমৰ প্ৰথমগৰাকী মহিলা গ্ৰেজুৱেট কোন আছিল? সুখলতা দুৱাৰা এণ্ড সুধলতা দুৱাৰা। এই দুইগৰাকী আছিল অসমৰ প্ৰথম মহিলা গ্ৰেজুৱেট। Next question to listen. Who was the first ICS from Assam? অসমৰ প্ৰথমগৰাকী ICS অফিচাৰৰ নাম কি আছিল? এনসাৰটো হ'ব পণ্ডিত আনন্দৰাম বৰুৱা। Next, first monthly magazine published from Assam was অসমৰ পাব্লিছ হোৱা প্ৰথমখন monthly magazine কি আছিল? এনসাৰটো হ'ব অৰুণোদয়। ইয়াক 1846 ত পাব্লিছ কৰা হৈছিল। Next, first radio station from Assam was ইয়াৰ এনসাৰটো হ'ব গুৱাহাটী এণ্ড শ্বিলং। ইয়াক 1 জুলাই 1948 ত এষ্টাব্লিছ কৰা হৈছিল। নেক্সট কুৱেশ্যনটোলৈ যাওঁ। ফাৰ্ষ্ট ব্ৰিজ অভাৰ ৰিভাৰ ব্ৰহ্মপুত্ৰ ৱাজ ব্ৰহ্মপুত্ৰৰ ওপৰত প্ৰথমখন ব্ৰিজ কি আছিলে? এনসাৰটো হ'ব চৰাইঘাট ব্ৰিজ, যিটো 1962 এষ্টাব্লিছ কৰা হৈছিলে। নেক্সট, দ্য নেম অফ দ্য ফাৰ্ষ্ট ইউনিভাৰ্চিটি অফ আছাম। অসমৰ প্ৰথমখন বিশ্ববিদ্যালয় কোনখন আছিলে? এনসাৰটো হ'ব গুৱাহাটী ইউনিভাৰ্চিটি। ইয়াক 1948 ত এষ্টাব্লিছ কৰা হৈছিলে। নেক্সট কুৱেশ্যনটোলৈ যাওঁ আমি। হোৱাট ৱাজ দ্য নেম অফ দ্য ফাৰ্ষ্ট মেডিকেল স্কুল অফ আছাম? অসমৰ প্ৰথম মেডিকেল স্কুল কোনখন আছিলে? এনসাৰটো হ'ব বেৰী ৱাইট মেডিকেল স্কুল, যিটো ডিব্ৰুগড়ত অৱস্থিত। 1902 চনত এষ্টাব্লিছ কৰা হৈছিলে। ইয়াক এতিয়া আমি আছাম মেডিকেল কলেজ বুলি জানো। নেক্সট, ফাৰ্ষ্ট মেণ্টেল হস্পিটেল অফ আছাম এষ্টাব্লিছড ইন অসমৰ প্ৰথম মেণ্টেল হস্পিটেলখন ক'ত এষ্টাব্লিছ কৰা হৈছিলে? এনসাৰটো হ'ব তেজপুৰ লুনেটিক এছাইলাম, 1876। ইয়াক আমি এতিয়া লোকপ্ৰিয় গোপীনাথ বৰদলৈ ৰিজিয়নেল ইনষ্টিটিউট অফ মেণ্টেল হেল্থ বুলি জানো। নেক্সট কুৱেশ্যনটোলৈ যাওঁ। দ্য ফাৰ্ষ্ট প্ৰিণ্টিং প্ৰেছ অফ আছাম এষ্টাব্লিছড ইন অসমৰ প্ৰথম প্ৰিণ্টিং প্ৰেছ কেতিয়া এষ্টাব্লিছ কৰা হৈছিলে? নামটো হ'ল মিছন প্ৰেছ, শিৱসাগৰত এষ্টাব্লিছ কৰা হৈছিলে 1844 চনত, 1844। নেক্সট, হু ৱাজ দ্য ফাৰ্ষ্ট এছামিজ গভৰ্ণৰ অফ আছাম? অসমৰ প্ৰথমগৰাকী অসমীয়া গভৰ্ণৰ কোন আছিলে? বিষ্ণুৰাম মেধি ডাঙৰীয়া। নেক্সট, দ্য ফাৰ্ষ্ট ইনষ্টিটিউট অফ হায়াৰ এডুকেশ্যন অফ আছাম ৱাজ অসমৰ প্ৰথম উচ্চ শিক্ষাৰ অনুষ্ঠান কি আছিলে? এনসাৰটো হ'ব কটন কলেজ, গুৱাহাটী, 1901 চনত ইয়াক এষ্টাব্লিছ কৰা হৈছিলে। নেক্সট কুৱেশ্যনটোলৈ যাওঁ। হু ৱাজ দ্য ফাৰ্ষ্ট কেবিনেট ইউনিয়ন মিনিষ্টাৰ অফ আছাম? ইয়াৰ এনসাৰটো হ'ব ফকৰুদ্দিন আলী আহমেদ।
Next, who was the first president of India from Assam? প্ৰথম গৰাকী অসমীয়া যিজন ভাৰতৰ ৰাষ্ট্ৰপতি আছিল তেখেতৰ নাম হ'ল ফকৰুদ্দিন আলী আহমেদ নেক্সট কোৱেশ্চনটো চাওঁ আমি who was the first PhD from Assam অসমৰ প্ৰথম ডক্টৰেট ব্যক্তিজন কোন আছিল এনসাৰটো হ'ব মইদুল ইছলাম বৰা তেখেতে লণ্ডন ইউনিভাৰ্চিটিৰ পৰা ডক্টৰেট ডিগ্ৰী লাভ কৰিছিল নেক্সট চাওঁ who was the first chief justice of Supreme Court from Assam অসমৰ কোনজন ব্যক্তিয়ে প্ৰথম চিফ জাষ্টিস আছিল সুপ্ৰিম কোৰ্টৰ এনসাৰটো হ'ব ৰঞ্জন গগৈ আৰু আমাক যদি সোধে who was the first judge of Supreme Court from Assam তেতিয়াহলে ইয়াৰ এনসাৰটো হ'ব প্ৰভাতী কুমাৰ গোস্বামী ডাঙৰীয়া আছিল প্ৰথম জাজ অফ সুপ্ৰিম কোৰ্ট ফ্ৰম আসাম কিন্তু তেখেত চিফ জাষ্টিস নাছিল নেক্সট চাওঁ who was the first women minister of Assam in union cabinet ইয়াৰ এনসাৰটো হ'ব Renukadevi Borkotoky Next, who was the first woman doctor from Assam? অসমৰ প্ৰথম গৰাকী মহিলা ডক্টৰ কোন আছিল? ডক্টৰ ৰজনীপ্ৰভা শইকীয়া। Next, who was the first woman IAS from Assam? অসমৰ প্ৰথম গৰাকী মহিলা IAS কোন আছিল? Parul Das. Next চাওঁ, who was the first woman ACS from Assam? অসমৰ প্ৰথম গৰাকী মহিলা ACS কোন আছিল? এনসাৰটো হ'ব সুচিব্ৰতা ৰায়চৌধুৰী তেখেতে সাব ডিভিজনাল অফিচাৰ হিচাপে কাম কৰিছিল নেক্সট চাওঁ who was the first doctorate of literature from Assam প্ৰথম গৰাকী ব্যক্তি যিজন ডক্টৰেট অফ লিটাৰেচাৰ আছিল অসমৰ ইয়াৰ এনসাৰটো হ'ব সূৰ্য কুমাৰ ভূঞা তেখেতে লণ্ডন ইউনিভাৰ্চিটিৰ পৰা ডক্টৰেট ডিগ্ৰী লাভ কৰিছিল নেক্সট চাওঁ The first recipient of Sahitya Academy Award অসমৰ সাহিত্য একাডেমী বঁটা পোৱা প্ৰথম গৰাকী ব্যক্তি হ'ল যতীন্দ্ৰনাথ দুৱৰা তেখেতে বনফুলৰ কাৰণে সাহিত্য একাডেমী বঁটা পাইছিল 1952 চনত 1952 নেক্সট কোৱেশ্চনটো ফাৰ্ষ্ট ৰিচিপিয়েণ্ট অফ জ্ঞানপীঠ এৱাৰ্ড ফ্ৰম আসাম জ্ঞানপীঠ বঁটা বিজয়ী প্ৰথমজন অসমীয়া হ'ল ডক্টৰ বীৰেন্দ্ৰ কুমাৰ ভট্টাচাৰ্যদেৱ তেখেতে মৃত্যুঞ্জয়ৰ বাবে 1979 চনত জ্ঞানপীঠ বঁটা লাভ কৰিছিল নেক্সট The first Assamese woman to qualify for Olympics, Lovelina Borgohain. Next question to the first engineering college of Assam. অসমৰ প্ৰথম ইঞ্জিনিয়াৰিং কলেজখন হ'ল Assam Engineering College 1955 ত এষ্টাব্লিছ কৰা হৈছিল Next, who was the first woman chief justice of Guwahati High Court? Guwahati High Courtৰ প্ৰথম গৰাকী মহিলা চিফ জাষ্টিস হ'ল শ্ৰীমতী মীৰা শৰ্মা Next question to Sam. Who was the first Assamese person to climb Mount Everest? Mount Everest climb কৰা প্ৰথম গৰাকী অসমীয়া হ'ল তৰুণ শইকীয়া তেখেতে 2013 চনত ক্লাইম্ব কৰিছিল Mount Everest Next, what was the first children magazine of Assam? অসমৰ প্ৰথম children magazine কি আছিল এনসাৰটো হ'ব লৰা বন্ধু 1888 চনত 1888 ত ইয়াক পাবলিশ কৰা হৈছিল ফাৰ্ষ্ট Next, what was the first women magazine of Assam? অসমৰ প্ৰথম women magazine কি আছিল এনসাৰটো হ'ব ঘৰ জিয়তি ইয়াক 1927 চনত 1927 ত ফাৰ্ষ্ট পাবলিশ কৰা হৈছিল Next, the first book of Assamese literature was অসমীয়া লিটাৰেচাৰৰ প্ৰথম বুকখন অসমীয়া সাহিত্যৰ বুৰঞ্জী দেবেন্দ্ৰনাথ বেজবৰুৱা ডাঙৰীয়া লিখিছিল 1912 চনত Next চাওঁ What was the name of the first Assamese printed book? প্ৰথমখন অসমীয়া ছপা কিতাপৰ নাম কি আছিল এনসাৰটো হ'ব ধৰ্মপুস্তক 1813 চনত আত্মাৰাম শৰ্মাই ইয়াক ছপি উলিয়াইছিল ই আছিল বাইবেলৰ ট্ৰান্সলেচন Next চাওঁ Which famous Assamese personality first established tea garden in Assam? অসমৰ প্ৰথম চাহ বাগিচা ৰোৱা প্ৰথমজন অসমীয়া আছিল মনিৰাম দেৱান ডাঙৰীয়া Next চাওঁ Who was the first literary pensioner of Assam? অসমৰ প্ৰথম লিটাৰেৰী পেঞ্চনাৰ কোন আছিল এনসাৰটো হ'ব পদ্মনাথ গোহাঁই বৰুৱা 1906 চনৰ পৰা তেখেতক পেঞ্চন দিয়া আৰম্ভ কৰিছিল Next, who was the first female literary pensioner of Assam? এনসাৰটো হ'ব নলিনীবালা দেৱী তেখেতে 1954 চনৰ পৰা লিটাৰেৰী পেঞ্চন পাইছিল Next, who was the first president of অসম সাহিত্য সভা অসম সাহিত্য সভাৰ প্ৰথম প্ৰেসিডেন্ট কোন আছিল এনসাৰটো হ'ব পদ্মনাথ গোহাঁই বৰুৱা 1917 চনত তেখেতে প্ৰেসিডেন্ট আছিল Next, who was the first president of Indian National
Congress from Assam? Answer to hobo Debokanta Bora. Tekhete 1974 চনত 1974 Indian National Congress president asile. Next question to jao. Who was the first Arjun Award winner from Assam? অসমৰ প্ৰথমজন ব্যক্তি যি অৰ্জুন বঁটা পাইছিলে এনসাৰটো হ'ব ভোগেশ্বৰ বৰুৱা 1966 চনত 1966 তেখেতে অৰ্জুন বঁটা পাইছিলে Who was the first female Arjun Award winner from Assam? অসমৰ প্ৰথমগৰাকী মহিলা যিনে অৰ্জুন বঁটা পাইছিলে এনসাৰটো হ'ব মনালিসা বৰুৱা তেখেতে 1987 চনত অৰ্জুন বঁটা লাভ কৰিছিলে 1987 ত Next, who was the first winner of Assam Ratna Award? প্ৰথমজন অসম ৰত্ন বঁটা বিজয়ী ব্যক্তিজন হ'ল ডক্টৰ ভূপেন হাজৰিকা তেখেত 2008 চনত অসম ৰত্ন বঁটা দিয়া হৈছিল Next, who was the first দাদা সাহেব ফালকে বঁটা winner from Assam? এই আনসাৰটো হ'ব ভূপেন হাজৰিকা তেখেতে 1992 দাদা সাহেব ফালকে বঁটা পাইছিল Next, who was the first female to win Jnanpith Award from Assam? অসমৰ প্ৰথমগৰাকী মহিলা যি জ্ঞানপীঠ বঁটা লাভ কৰিছিল আনসাৰটো হ'ব মহামন্ত্ৰী এছাম গোস্বামী Next question লৈ যাওঁ Who was the first vice chancellor of Guwahati University? গুৱাহাটী বিশ্ববিদ্যালয়ৰ প্ৰথমজন ভাইস চেঞ্চেলৰ কোন আছিল আনসাৰটো হ'ব কৃষ্ণকান্ত সন্দিকৈ Next, who was the first Padmasri Award winner from Assam? প্ৰথমগৰাকী অসমীয়া যি পদ্মশ্ৰী বঁটা বিজয়ী আছিল তেখেত হ'ল কৃষ্ণকান্ত সন্দিকৈ 1955 চনত তেখেতক এৱাৰ্ড দিয়া হৈছিল Next, first Padmasri Award winner woman from Assam প্ৰথমগৰাকী মহিলা যি পদ্মশ্ৰী এৱাৰ্ড পাইছিল আনসাৰটো হ'ব নলিনীবালা দেৱী তেখেতে 1957 চনত পদ্মশ্ৰী বঁটা পাইছিল Next, who was the first Padma Bhushan Award winner from Assam? প্ৰথমগৰাকী অসমীয়া যি পদ্মভূষণ বঁটা বিজয়ী আনসাৰটো হ'ব কৃষ্ণকান্ত সন্দিকৈ 1967 ত তেখেতে পদ্মভূষণ বঁটা লাভ কৰিছিল Next, who was the first woman from Assam to win Padma Bhushan Award? প্ৰথমগৰাকী অসমীয়া মহিলা যি পদ্মভূষণ বঁটা পাইছিল আনসাৰটো হ'ব পুষ্পলতা দাস 1999 ত তেখেতে পদ্মভূষণ বঁটা লাভ কৰিছিল Next, who was the first speaker of Assam Legislative Assembly? Assam Legislative Assembly প্ৰথমজন স্পিকাৰ কোন আছিল আনসাৰটো হ'ব বসন্ত কুমাৰ দাস Next, who was the first deputy speaker of Assam Legislative Assembly? Assam Legislative Assembly deputy speaker কোন আছিল প্ৰথম আনসাৰটো হ'ব বনলি খংমেন Who was the first secretary of Assam Sahitya Sabha? অসম সাহিত্য সভাৰ প্ৰথমজন সেক্ৰেটাৰী কোন আছিল আনসাৰটো হ'ব শৰৎ চন্দ্ৰ গোস্বামী In which year the first state level book fair was held in Assam? প্ৰথম state level book fair কেতিয়া হৈছিল অসমত আনসাৰ হ'ব 1978 ই নগাঁৱত অনুষ্ঠিত কৰা হৈছিল Next, in which year the first national level book fair was held in Assam? প্ৰথম national level book fair কেতিয়া অনুষ্ঠিত কৰা হৈছিল অসমত এই আনসাৰটো হ'ব 1984 ইয়াক গুৱাহাটীত অনুষ্ঠিত কৰা হৈছিল আজিৰ ভিডিওটো ইমানতে সামৰণি মাৰিছো যদি ভিডিওটো ভাল পাইছে তেতিয়াহলে লাইক আৰু শেয়াৰ কৰি দিব যদি কিবা কোৱেশ্চন থাকে তেতিয়াহলে কমেন্ট বক্সত কমেন্ট কৰি দিব পাৰে আৰু যদি চেনেলটো সাবস্ক্ৰাইব কৰা নাই তেতিয়াহলে সাবস্ক্ৰাইব কৰি ল'ব ধন্যবাদ